নগাঁৱত বনকৰ্মীৰ গুলীত মহিলাৰ মৃত্যু। বুঢ়াচাপৰি অভয়াৰণ্যৰ পূব লাঠি মাৰি উত্তপ্ত পৰিস্থিতি। ফেব্ৰুৱাৰীত উচ্ছেদ চলা বুঢ়াচাপৰি অভয়াৰণ্যৰ একাংশ ঠাই পুনৰ কবলত পৰিছে বেদখলকাৰী। এই খবৰ পোৱা মাত্ৰকে বুঢ়াচাপৰি অভয়াৰণ্যৰ পূব লাঠি মাৰি উপস্থিত হৈছিল বিষয়াৰ লগতে এদল বনকৰ্মী। অভয়াৰণ্যখনৰ ভূমি দখল কৰা লোকসকলক বুজাই থাকোঁতেই এগৰাকী মহিলাই হঠাৎ দাৰে আঘাত কৰিলে এজন বনকৰ্মী। অতৰ্কিত আক্ৰমণত হতচকিত বন বাহিনীয়ে প্ৰত্যুত্তৰ দিয়াৰ পূৰ্বে হাতে হাতে দালৈ খেদি আহিল এজাক মহিলাই। ঘটনা বিষম দেখি প্ৰাণ ৰক্ষাৰ বাবে গুলী চলোৱাৰ ভাষ্য বন বিষয়াৰ। বুজাই থাকোঁতে ক'ৰবাৰ মাইকী মানুহ এজনে মোৰ ষ্টাফক আহতক খেদি আহিলে, খেদি আহি তাক ঘাঁও মাৰিলে। ঘাঁও মাৰোঁতে তাৰ গাত নালাগিলে প্ৰথমতে, নেক্সট মোৰ হোমগাৰ্ড এজনে ৰাইফল দি ৰখালে। গোটেই মাইকী মানুহখিনিয়ে একেবাৰে দাউলৈ খেদি আহোঁতে তেতিয়া আমাৰ জীৱন ৰক্ষা কৰিবৰ কাৰণে আমি গুলী মাৰিব লগা হ'ল। আমি গোটেই টীমটো আছিলোঁ। বন বিভাগৰ গুলীত ঘটনাস্থলীতে নিহত হ'ল ৰহিমা খাতুন নামৰ মহিলাগৰাকী। আহত হ'ল 10 জনৰো অধিক বন বিভাগৰ লোক আৰু আহমেদ আলী, ৰমজান আলী, শংসেৰ আলীৰ লগতে আন কেইবাজনো। ফৰেষ্টৰ আমাৰ মোটামুটি 10 জন ষ্টাফে ইঞ্জৰ হৈছে, কিয় দৌৰা দৌৰি কৰা হৈছে, খেদি গৈছে, এয়া কৈছে। আমাৰো লাগিছে এনেকৈ দৌৰোঁতে ক'ৰবাত পৰি গৈছোঁ এয়া হৈছে, কোনোবা দৌৰি গৈছে এয়া হৈছে, এনেকুৱা হৈছে। গুলীচালনাত নিহত আৰু আহতসকলক লাঠিমাৰীৰ পৰা নাৱেৰে কঢ়িয়াই আনিলে স্থানীয় লোকে। মৃত মহিলাৰ লগতে গুলীবিদ্ধ লোকসকলক দেখা মাত্ৰকে হোৱা ধোৱাত লাগিল বুঢ়াচাপৰি অভয়াৰণ্যৰ কাষতে বসবাস কৰা লোকসকলৰ মাজত। বন বিভাগৰ গুলীচালনাক উদ্দেশ্য প্ৰণোদিত আখ্যা স্থানীয় লোকৰ। আমাৰ মানুহ চাওক, আমাৰ মানুহ এনেকুৱা নহয় যে পোহৰণৰ লোকৰ ওপৰত হেৰি কৰিব, মারপিট করব। আমার মানুষ তেনকা নয়, উচ্ছেদ করেছে। উচ্ছেদ করার সময় কোনো ধরনের ইয়াত উত্তেজনার পরিবেশ সৃষ্টি হওয়া নাই। গুলী চালনার ঘটনাক লৈ সিবিআই তদন্তর দাবি রূপহীহাটর বিধায়ক নুরুল হুদার। এজন মানুষক নিহত করে আর 6 জনক গুলিবিদ্ধ করে, দুজন এতিয়া সংকটজনক অবস্থাত। এই ঘটনাটো অতি দুর্ভাগ্যজনক আর আক্রোশমূলকভাবে ডিএফও এই ঘটনাটো সংঘটিত করেছে। উপায়ুক্তসকলে যদি সোনকালে তেওঁলোকক মাটি আবর্তন দিলেহেতেন তেতিয়াহলে এইটো নহয়। মই সিবিআই দাবি তদন্ত কৰিছো। অন্যায়ভাৱে নিরীহ লোকসকলক গুলিয়াই হত্যা নিহত আহত করার কারণে সিবিআই তদন্ত হব লাগে। গুলী চালনাক লৈ উত্তপ্ত হৈ আছে এতিয়াও বুঢ়াচাপৰি অভয়াৰণ্যৰ পৰিস্থিতি। নিহত ৰহিমা খাতুনৰ মৰণোত্তৰ পৰীক্ষা কৰাৰ লগতে ভোগেশ্বৰী ফুকননি চিকিৎসালয়ত চিকিৎসা চলিছে আহতসকলৰ। ৰূপহী হাতৰ পৰা মোজামিল হকৰ সৈতে নগাঁৱৰ পৰা নিউজ পল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।